আমাৰ স্থাপিত হৈছিলে 1983-84 চনত প্ৰথম যেতিয়া স্থাপিত হৈছিলে তেতিয়া আমাৰ ইয়াতে আমাৰ কিছুমান মূল উদ্দেশ্যলৈ আমি আৰম্ভ কৰিছিলোঁ লাহে লাহে যেহেতু ব্যক্তিগত খণ্ডত আমাৰ ব্ৰইলাৰ উৎপাদন সংখ্যা বা বাঢ়ি গ'ল বা তেনেকৈ ব্ৰইলাৰ প্ৰাইভেট ছেক্টৰত কিছু হেৰি আমাৰ চাহিদা আহি গ'ল তাৰপিছতে আমি এইখন আমি ট্ৰেইনিং ইনষ্টিটিউট হিচাপে আমি আৰম্ভ কৰি আছোঁ এতিয়া আমি ইয়াত আমাৰ নিবনুৱা যুৱক যুৱতী আমি প্ৰশিক্ষণ দিওঁ ঠিক তেনেকৈ সিহঁতৰ গ্ৰুপ অনুযায়ী সিহঁতৰ সদস্য অনুযায়ী আমি এদিনীয়া দুদিনীয়া 7 দিনীয়া আমি কাৰ্যসূচী ইয়াত লওঁ আৰু আমাৰ ইয়াত আমাৰ দুজন টেকনিকেল মেনেজাৰ আছে তেওঁলোকে প্ৰশিক্ষণ দিয়ে আৰু যিহেতু এতিয়া মই জনসাধাৰণক মই অনুৰোধ কৰোঁ এই ব্ৰইলাৰ ফাৰ্মিং সঁচাকৈ এটা লাভজনক ব্যৱসায় ইয়াৰ কিছুমান গুণাগুণ আছে সেইকাৰণে খুব কম দিনতে আমি মূলধন ঘূৰাই পাওঁ 1 নম্বৰ কথা 2 নম্বৰ আমি ইয়াৰ মৰ্টেলিটি বা ইয়াৰ যিটো মৃত্যুৰ হাৰ সেইটো কম তাৰপিছত আমাৰ বজাৰত এতিয়া বৰ্তমান দেখিছে আপোনালোকে ব্ৰইলাৰৰ চাহিদা খুবেই বেছি জনপ্ৰিয়তা বাঢ়ি গৈছে আৰু এই মাংস আমাৰ সকলো শ্ৰেণী বুঢ়াৰ পৰা কেঁচুৱালৈকে সকলোৰে কাৰণে প্ৰিয় আৰু মষ্টলি ডাইজেষ্টিভ আৰু পেলাটেবল আৰু দুটামান কথা কওঁ আমি যদি ফাৰ্মখন এখন আমি বিজ্ঞানসন্মত হিচাপে যদি আমি আগুৱাই নিওঁ তাৰ কিছুমান কথা আছে আমি কথা কিছুমান হ'ল বিজ্ঞানসন্মতভাৱে আমি ফাৰ্মখনৰ স্থান নিৰ্বাচন কৰোঁতে আমি কিছুমান পইণ্ট চাব লাগিব তাৰপিছতে আমি চাব লাগিব তেওঁলোকৰ দানা তেনেকুৱা বা তেওঁলোকক কেনেকুৱা পৰ্যায়ত আমি তেওঁলোকক আগবঢ়াই নিম পোৱালিবিলাকক এনেকুৱা এটা বিজ্ঞানসন্মত আগবঢ়া কিছুমান কথা মানি চলিব লাগিব আৰু মই ৰাইজক অনুৰোধ কৰোঁ সঁচাকৈ এই এটা ব্ৰইলাৰ লাভজনক ব্যৱসায় গোটেইখিনি আমাৰ কৃষক মই সেইকাৰণে মই অনুৰোধ কৰিছোঁ তেওঁলোকে আমাৰ ইয়াত আহক আমাৰ ইয়াৰ পৰা প্ৰশিক্ষণপ্ৰাপ্ত হৈ তেওঁলোকে নিজৰ জেগাত গৈ তেওঁলোকে নিজৰ ফাৰ্ম খুলি লাভৱান হওক মই তাৰে আশা কৰিছোঁ ব্ৰিড বুলি কওঁতে ব্ৰিডটো প্ৰথম ব্ৰিডৰ 1 ডে পোৱালিবিলাক চাব লাগে মানে কি ধৰক চাইজটো এটলিষ্ট 45 গ্ৰাম এনেকুৱা টাইপৰ হ'ব লাগে আৰু ৱেইট হ'ব নালাগে টিটি থকা বা তেনেকুৱা বা ফিডাৰবিলাক যে লেতেৰা পেতেৰা এনেকুৱা নহয় চাফা হ'ব লাগে আৰু ভাল উন্নত জাতৰ ব্ৰিড হিচাপে আমাৰ হাবাৰ্ড আছে তাৰপিছতে ফেনকপ আছে এভিয়ান আছে আমি ইয়াতে ফেনকপ হেৰিটো কৰিছোঁ সেইটো ভাল হেৰি হয় জাত হয় তাৰপিছত আটাইতকৈ এটা গুৰুত্বপূৰ্ণ কথা যে ব্ৰুডিংটো কেনেধৰণে কৰা হয় আচ্ছা ব্ৰুডিংটো একচুৱেলি প্ৰথম আমি ডে-ওল্ড চিকটো যেতিয়া আনি আমি ফাৰ্মত সোমাই দিয়াৰ আগতে সেইটো প্ৰথমতে চেনিটাইজ বা হেৰি কৰি ল'লোঁ আমি কৰি লৈ পেলাই লিটাৰ চিটাৰবিলাক পাৰি ল'লোঁ তাৰপিছতে লিটাৰৰ ওপৰত কাগজ পাৰি ডে-ওল্ড চিক যিটো আমি আচলতে চিক গাৰ্ডৰ ভিতৰত ৰাখিব লাগে চিক গাৰ্ডটো এনেকুৱা হ'ব লাগে মানে 100 বাৰ্ডৰ কাৰণে 3 ফুট মিনিমাম 3 ফুট বেখাৰ্ডৰ চিক গাৰ্ডৰ ভিতৰত ৰাখিব লাগে কাৰণ যদি 100 বাৰ্ডছটো আপোনাৰ বেছি জেগা যদি হেৰি কৰে সিহঁতে দৌৰি ফুৰিব হেৰি কৰিব আল্টিমেটলি মৰ্টেলিটি হ'ব পাৰে গতিকে এটা হেৰিত আৰু এই ব্ৰুডিঙৰ তলত ৰাখিব লাগে এতিয়া ব্ৰুডিংটো আপোনাৰ প্ৰথম সপ্তাহত 95 ডিগ্ৰী তাৰ ছেকেণ্ড সপ্তাহত ঠিক 5 ডিগ্ৰী কমাই আনি লাষ্ট আপোনাৰ 6 সপ্তাহত 70 পৰা 75 লাষ্টত আপোনাৰ 7 সপ্তাহৰ পৰা 7 উইক্সৰ পৰা 8 উইক্স 75 এনেকুৱা হেৰিতে 70 পৰা 75 এনেকুৱা হেৰিত ৰেঞ্জত তাৰপিছতো আল্টিমেটলি বিক্ৰী কৰাৰ কাৰণে হৈ যায় কাৰণ ব্ৰইলাৰটো আমি 7 to 8 উইক্সে ৰাখোঁ গতিকে আল্টিমেটলি 7 উইক্সে তাৰপিছত আপোনাৰ ব্ৰইলাৰ পোৱালিখিনি যিটো আপোনাৰ মাৰেক ডিজিজ এই মাৰেক ডিজিজৰ ভেকচিনটো আমি য'ৰ পৰা আনিম সিহঁতে সেই কোম্পানীত তাতেই দিয়ে তাৰমানে য'ৰ পৰা অনা যায় সেই মাৰেক ডিজিজৰ ডে-ওল্ডটো তাৰপিছত আনি পেলাই ফাৰ্ষ্ট আমাৰ 2 ডেইজ প্ৰথম মিনিমাম 2 ডেইজ আপোনাৰ গ্লুক'জ পানী খুৱাব লাগে লগত ভিটামিন দিব লাগে তাৰপিছত আকৌ ধৰক 3 to 5 ডেইজ এণ্টিবায়'টিক দিব লাগে লগত ভিটামিন এ বা ভিটামিন বি কমপ্লেক্স এনেকুৱা হেৰিবিলাক দিব লাগে তাৰপিছতে আপোনাৰ কক্সিডিয়া বুলি এটা হেৰি হয় গতিকে কক্সিডিয়াছৰ কাৰণেও আমাৰ হেৰি দিব লাগে একচুৱেলি এণ্টিবায়'টিক হেৰিৰ লগত এণ্টিবায়'টিকটো 3 পৰা 5 দিনলৈকে দিলোঁ তাৰপিছত আপোনাৰ ভিটামিন এ ভিটামিন বি কমপ্লেক্স বা কেলছিয়াম এইবিলাক আমাৰ দি থাকিব লাগে তাৰপিছত 7 ডেইজত অৰ্থাৎ 7 দিনৰ দিনা আমি এটা ভেকচিন কৰিব লাগে এইটো ৰাণীক্ষেত F1 যিটো ভেকচিন RD ভেকচিন F1ৰ আপোনাৰ প্ৰথম ড'জটো আমি নাক বা চকুত আমি দি পেলাই সেইটো হেৰি কৰিব লাগে নেক্সট আপোনাৰ 14 ডেইজ অৰ্থাৎ 2 সপ্তাহত IBD বুলি এটা ভেকচিন আছে এইটো IBD ইনফেকচিয়াছ বাৰ্চেল ডিজিজ এই ডিজিজটোৰ এগেইনষ্টে আমি ভেকচিনটো দিব লাগে এই ভেকচিনটো দিয়াৰ পিছত 14 ডেইজ হৈ গ'ল তাৰপিছত আমাৰ খুব তেনেকুৱা ভেকচিনৰ প্ৰয়োজনটো নাথাকে কাৰণ আমি 8 সপ্তাহত
মেক্সিমাম 8 সপ্তাহৰ ভিতৰতে, কাৰণ ছেকেণ্ড ড'জটো ছেকেণ্ড ভেকচিন F1 F2 যিটো সেইটো দিবলগীয়া নহয়, কাৰণ সেইটো যিহেতু 8 সপ্তাহৰ পিছতে আমি জেনেৰেলি দিওঁ, গতিকে আল্টিমেটলি সেই ভেকচিনটো দিব লগা নাই। এতিয়া ব্ৰইলাৰ ক্ষেত্ৰত 8 সপ্তাহত যদি বিক্ৰী হৈ যায়, গতিকে F1 ভেকচিনটো দিলেই হৈ যায়। এতিয়া কথা হ'ল পোৱালিবিলাক আনি তাৰপিছত আমি 2 সপ্তাহলৈ এই আপোনাৰ চিক গাৰ্ডৰ ভিতৰত থাকিল, তাৰপিছত 2 সপ্তাহৰ পিছত আমি চিক গাৰ্ডটো হেৰি কৰি দিব পাৰোঁ। আল্টিমেটলি ইহঁতৰ তাৰমানে কি হয়, যাতে এই ফাৰ্মখনৰ মানে ব্ৰইলাৰ যিটো ঘৰ, সেই ঘৰটোত যাতে সুচলৰূপে যাতে বতাহ বাহিৰৰ পৰা আহিব পাৰে, তেনেকুৱা হেৰি কৰিব লাগে। আৰু যিহেতু 2/3 নেটিং কৰি দিয়া যায়, যিটো ব্ৰইলাৰ হাউচ যিটো নেটিং কৰি দিয়া যায়, তলৰখিনি বন্ধ হৈ থাকে, গতিকে সেইখিনিত যাতে বৰষুণ চৰষুণ বা বতাহ চতাহ আহিলে যদি ভিতৰত আকৌ এফেক্ট হ'ব পাৰে, তাৰ কাৰণে আমাৰ কি ক'লে এগ্ৰমেট বা চটি বস্তাৰ হেৰি আমি দি থ'ব লাগে। গতিকে যেতিয়া বৰষুণ আহিব তেতিয়া, আৰু যেতিয়া ডাঙৰ হৈ যাব, যেতিয়া ইহঁতে এইটো চাব লাগে যে ইহঁতে খুব ঘনকৈ হেৰি কৰি আছে নেকি, কাৰণ যদি ঘনকৈ হেৰি কৰে তেতিয়া হিটটো বেছিয়ে পাই যাব। গতিকে আল্টিমেটলি সিহঁতক দৰকাৰ হ'লে কেতিয়াবা কি হয় ফেন দি পেলাই আমি হেৰি কৰিব লগা হয়। গতিকে টেম্পাৰেচাৰটো আপোনাৰ ব্ৰুডিঙৰ ক্ষেত্ৰত সেই যিখিনি লাগে, যদি অত্যাধিক টেম্পাৰেচাৰ থাকে বাল্বৰ ভিতৰত, তেতিয়া অট'মেটিকলি বাহিৰ ফালে ওলাই আহিব। আকৌ যদি লাগে সিহঁতক তেতিয়া আকৌ ভিতৰৰ ফালে যাব, তেনেকুৱা ছিষ্টেমত মানে হেৰিটো কৰিব লগা হয়।